মনি পুনৰ এটা ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো আগৰবাৰৰ দৰে মই এবাৰো এটা ৰেচিপি লৈ আহিছো আপোনালোকৰ মাজলৈ আশা কৰিছো ভিডিওটো আকোৱালি লব আৰু ৰেচিপিটো কমেন্টত জনাব কেনেকুৱা পালে যদি ভাল পায় মোৰ ভিডিওটো চাই সাবস্ক্রাইব কৰিব মোৰ চেনেলটো লাইক কমেন্ট আৰু শেয়ার কৰিবলৈ পাহৰি নাযাব তেনেহলে আহকচোন ভিডিওটোৰ মাজলৈ যাও আজি কেনেকৈ মই ৰেচিপিটো বনাইছো আপোনালোকক দেখো কণীৰ এটা সোৱাদ লগা ৰেচিপি আগবঢ়াইছো আপোনালোকলৈ এই ধৰণে বনাই খাই চাবচোন বহুত টেষ্টি লাগে আজি সেইকাৰণে মই ৰেচিপিটো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ইয়াৰ বাবে লৈছোঁ মই আদা নহৰু পিঁয়াজ কেঁচা জলকীয়া কেইটামান কাজু আৰু অলপ লৈছোঁ পপি চিড ইয়াৰ কাৰণে প্ৰথমতে মই পপি চিডখিনি এঘণ্টামানৰ কাৰণে তিয়াই ৰাখিছোঁ আৰু লগতে কাজুকেইটাও দি দিছোঁ কাৰণ একেলগতে মই মিক্সিত পিচি ল'ম কাজুকেইটা বেলেগ বেলেগকৈ পিচিলেই হ'ব পপি চিডখিনি আৰু কাজুকেইটা মই একেলগতে দি দিছোঁ এইবাৰ আদা নহৰু আৰু পিঁয়াজখিনি একেলগতে মিক্সিত দি ল'লোঁ কণী আৰু আলুখিনি বইল কৰি ল'লোঁ কণীকেইটা অকণমান ৰঙচুৱা হোৱাকৈ মই ভাজি ল'লোঁ সেইটো মই ভিডিঅ'ত দেখুৱালোঁ আপোনালোকে সকলোৱে জানে যেতিয়া এতিয়া মই এখন কেৰাহীত তেল গৰম কৰি তাতে কেইটামান জিৰা দি দিম কেৰাহী তেল গৰম হোৱাত মই কেইটামান জিৰা দিলোঁ আপোনালোকে তেলত বেলেগ কিবাকিবি দিব পাৰে যেনেকৈ পাঁচফোৰণ বা শুকান জলকীয়া মই অকল জিৰাহে দিছোঁ এতিয়া মই কেৰাহীত আদা নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি দি দিম আৰু ভালদৰে লৰাই থাকিম যাতে তলত লাগি নধৰে আৰু অকণমান ৰঙচুৱাকৈ ভাজিব লাগিব মানে সাৱধানে তলত লাগি নোযোৱাকৈ লৰাই থাকিম আৰু এতিয়া ইয়াতে জলকীয়া গুড়ি হালধি নিমখ আৰু অকণমান গৰম মছলা দি ভালদৰে লৰাই দিম মছলা আৰু পিঁয়াজখিনি প্ৰায় ভজা হৈ গ'ল সেইকাৰণে মই ইয়াতে বইল কৰি থোৱা আলুখিনি দি দিছোঁ ইয়াতে এতিয়া মই বইল কৰি থোৱা কণীখিনি ফ্ৰাই কৰি থোৱা কণীকেইটা তাতে দি দিছোঁ এতিয়া মিক্সিত পেষ্ট কৰি থোৱা মই পপি চিড আৰু কাজুৰ পেষ্টখিনি দি দিছোঁ তাতে অকণমান পানী দি দিছোঁ বাতিটো লাগি থকাখিনি যাতে ৱেষ্ট নহয় আৰু ইয়াত অলপ পানী দিছোঁ আৰু অকণমান সময় উতলিবলৈ দিম ইয়াতে মই এতিয়া জলকীয়া দিম দুটা আৰু যদি আপোনালোকৰ সৰু ল'ৰা ছোৱালীয়ে খাব খায় তেনেহ'লে নিদিলেও কোনো কথা নাই আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী জলকীয়াটো ব্যৱহাৰ কৰিব ৰেচিপিটো খাবলৈও বহুত ভাল আৰু বনাবলৈও বহুত সহজ সৰু ল'ৰা ছোৱালীয়েও খাই খুব ভাল পায় মোৰ ৰেচিপিটো হৈ গ'ল মই গেছটো অফ কৰি দিছোঁ আৰু যিসকলে বনাই খোৱা নাই তেওঁলোকে ট্ৰাই কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু যদি ভাল পাইছে তেনেহ'লে কমেণ্ট কৰি জনাব মোক আৰু নেক্সট ভিডিঅ'ত আকৌ তোমাক ৰেচিপিৰ সৈতে আপোনালোকক লগ পাই আছোঁ অতি সোনকালে তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ধন্যবাদ